হাই মাই লাভছ, মই গীতাঞ্জলি। কি খবৰ আপোনালোকৰ? আজি এটা খুব গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত কথা পাতিম। এইটো এটা ৰিকুৱেষ্টেড টপিক হয় আৰু মোৰ টপিকটো চাই এনেকুৱা লাগিল ইয়াৰ ওপৰত এটা ভিডিঅ' বনাব লাগে সোনকালে। এগৰাকী ভিউৱাৰে এটা কুৱেশ্যন কৰিছিলে মোক। তেখেতৰ এজ হ'ল 25 ইয়াৰ্ছ। সেই 25 বছৰীয়া ভিউৱাৰজনৰ কুৱেশ্যন আছিলে যে তেখেত 35ৰ পৰা 45 ইয়াৰ্ছৰ মহিলাৰ প্ৰতি বহুত বেছি আকৰ্ষিত হয় আৰু সেই মহিলাৰ লগত তেখেতে সম্বন্ধ গঢ়িব বিচাৰে। এনেকুৱা কেলেই হয়? এই কুৱেশ্যনটো দেখি মোৰ মনলৈ এটা কথা আহিল যে ল'ৰাই হওক নাইবা ছোৱালীয়ে হওক, চাগে সকলোৰে মনলৈ এই যিটো এজ ডিফাৰেঞ্চ আছে সেইটো সবৰে চাগে মনলৈ এই প্ৰশ্নটো আহে। এতিয়া মই এই কমেণ্টটো পঢ়িছিলোঁ তেতিয়া মোৰ মনলৈ এটা কথা আহিছিল। আমি আমাৰ সমাজত দেখি আহিছোঁ আৰু এনেকুৱা বহুত এক্সাম্পল আছে, এনেকুৱা বহুত উদাহৰণ আছে য'ত ল'ৰা আৰু ছোৱালী মানে গিৰিয়েক ঘৈণীয়েকৰ যিটো এজ গেপ সেইটো বহুত বেছি হয়। আৰু আজিকালিতো এইটো এটা ট্ৰেণ্ড বনি গৈছে, মানে ছোৱালী আৰু ল'ৰাৰ মাজৰ যিটো গেপ, মানে ছোৱালীজনী ডাঙৰ হয় আৰু ল'ৰাটো সৰু হয়। 10-15 ইয়াৰ্ছৰ গেপৰ মাজতো বিয়া হোৱা আমি দেখিছোঁ। যিবোৰ চেলিব্ৰিটি হয় তেখেতসকলৰ মাজততো এনেকুৱা বিয়া খুবেই নৰ্মেল হয়। ছোৱালীজনী ডাঙৰ হয়, ল'ৰাটো সৰু হয়, 10-15 ইয়াৰ্ছৰো গেপ থাকে। কিন্তু এটা ৰিচাৰ্চত পোৱা গৈছে যে নৰ্মেল লাইফ ল'ৰাবোৰে নিজতকৈ 10ৰ পৰা 15 বছৰ ডাঙৰ মহিলাৰ লগতো সম্বন্ধ গঢ়িব বিচাৰে। কেলেই হয় এনেকুৱা, সেই বিষয়ে আজি কথা পাতিম। এতিয়া মই ডিছকাছ কৰিম কেলেই যুৱকসকল মানে 20ৰ পৰা 25 যিটো এজ গ্ৰুপ আছে এই এজৰ ল'ৰাসকল কেলেই 35 নাইবা 45 ইয়াৰ্ছৰ মহিলাৰ প্ৰতি আকৰ্ষিত হয়। প্ৰথম কাৰণটো হ'ল এই এজ গ্ৰুপটো মানে 20ৰ পৰা 25ৰ যুৱকসকল, তেখেতসকল এই মহিলাসকলৰ অভিজ্ঞতাৰ প্ৰতি আকৰ্ষিত হয়। একচুৱেলি এয়া নকলেও চাগে আপোনালোকে গম পাইছে অলৰেডি যে যিমানে আমাৰ বয়স বাঢ়ি গৈ থাকে সিমানে আমাৰ যিটো এক্সপিৰিয়েঞ্চৰ কোৱালিটি আছে মানে আমাৰ অভিজ্ঞতা আছে সেয়া সিমানে বাঢ়ি গৈ থাকে। যিমানে আমাৰ বয়স বাঢ়ি গৈ থাকে সিমানে আমি জীৱনৰ যি অভিজ্ঞতা সেয়া বেছিকৈ পাওঁ। আমি লাইফক ভালকৈ এক্সপিৰিয়েঞ্চ কৰোঁ, এক্সপ'জাৰ পাওঁ, আমাৰ চাৰিওফালে কি হৈ আছে বুজাৰ যি শক্তি সেয়া বাঢ়ি গৈ থাকে। বয়স বাঢ়ি গৈ থকাৰ লগে লগে আমি কিমান বেলেগ বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ কৰোঁ, সুখ দুখ চেলেঞ্জেছ, আৰু এই সুখ দুখৰে সমাহাৰ হ'ল এগৰাকী ব্যক্তি। এগৰাকী 35 নাইবা 45 ইয়াৰ্ছৰ মহিলাই যিমানখিনি দেখিছে জীৱনত, যিমানখিনি অভিজ্ঞতা আহৰণ কৰিছে, সিমানখিনি অভিজ্ঞতা এগৰাকী 25 বছৰীয়া যুৱকে এতিয়ালৈকে কৰা নাই। আৰু এই বয়সৰ ল'ৰা এটাই সদায় বিচাৰি থাকে নতুন নতুন অভিজ্ঞতাৰ কাৰণে, কিবা এটা কৰাৰ কাৰণে, যি বস্তু এতিয়ালৈকে এক্সপ'জ হোৱা নাই, মানে যি বস্তু তেখেতসকলে এতিয়ালৈকে এক্সপ'জাৰ পোৱা নাই, দেখি পোৱা নাই, শুনি পোৱা নাই, সেই নতুন নতুন কথাবোৰ শিকাৰ এটা আগ্ৰহ থাকে। আৰু যেতিয়া জীৱনত কিছুমান টাফ টাইমছ আহে, বেয়া সময় আহে, কষ্টকৰ সময় আহে, চেলেঞ্জেছ আহে, তেতিয়া সেই যুৱকজনে সেই মহিলাগৰাকীৰ পৰা বহুত হেল্প পায়, ছাপৰ্ট পায়, আৰু সেইটোৱে তেখেতসকলক মহিলাগৰাকীৰ প্ৰতি আকৰ্ষিত কৰে। ছেকেণ্ড কাৰণটো হ'ব পাৰে মেনলি ইগো, মানে যিটো পুৰুষত্ব, পুৰুষৰ যিটো ইগো ফিলিং, সেইটোৰ কাৰণেও তেখেতসকলে নিজতকৈ বেছি ডাঙৰ মহিলাৰ প্ৰতি আকৰ্ষিত হয়। সেই যুৱকজনৰ এনেকুৱা লাগে যে তেখেতে জীৱনত কিবা এটা ডাঙৰ এচিভ কৰিছে কাৰণ তেখেততকৈ বয়সত ডাঙৰ মহিলা এগৰাকীয়ে তেখেতৰ প্ৰতি ইণ্টাৰেষ্ট দেখুৱাইছে। সেই যুৱকজনৰ এনেকুৱা লাগিব যে মহিলাগৰাকীয়ে নিজৰ বয়সৰ পুৰুষতকৈ মোক বেছি প্ৰাধান্য দিছে। নেক্সট কাৰণটো হ'ব পাৰে কাৰণ তেখেতসকলে গ্ৰ' কৰিবলৈ বহুত সময় পায়। এই যে আৰ্লি 20ৰ এজ গ্ৰুপটো আছে মানে 20ৰ পৰা 25 ইয়াৰ্ছ অ'ল্ড, সেই যুৱকসকলৰ কাৰণে এয়া এটা চেলিব্ৰেশ্যনৰ কথা। মানে তেখেতসকলে গ্ৰুপত এয়াই ডিছকাছ কৰিব যে বাপৰে তই কেনেকৈ ইমান ডাঙৰ এজনী ছোৱালীক পতালি। তেখেতসকলৰ কাৰণে সেয়া এটা এচিভমেণ্ট হয়, মানে লাইফত যেন খুব ডাঙৰ কাম এটা কৰিছে আৰু বহুতে সফলো হয়। নেক্সট কাৰণটো হ'ব পাৰে ট্ৰান্সপেৰেঞ্চি, মানে 35ৰ পৰা 45 ইয়াৰ্ছৰ এগৰাকী মহিলাই কোনো লুক ঢাক নকৰে। 25 ইয়াৰ্ছৰ যুৱক এজনে যেতিয়া এটা কুৱেশ্যন কৰিব 35 ইয়াৰ্ছৰ যুৱতী এগৰাকীক, মানে মহিলা এগৰাকীক, তেতিয়া সেই মহিলাগৰাকীয়ে ডিৰেক্টলি আনচাৰ দিব, কোনো লুক ঢাক কৰাৰ কথাই নাই কাৰণ সেই এজটো পাৰ হৈ গৈছে অলৰেডি, লুক ঢাক কৰাৰ এজ অলৰেডি পাৰ হৈ গৈছে। সেই যিটো এটা ট্ৰান্সপেৰেঞ্চি মানে ইমান খোলাকৈ চব কথা প্ৰকাশ কৰে সেইটোৰ প্ৰতি
সেই যুৱকসকল বহুত বেছি আকৰ্ষিত হয়। কিন্তু কম বয়সীয়া ছোৱালী এজনীৰ লগত এনেকুৱা নহয়, তেখেতসকলে ইমান ট্ৰান্সপেৰেন্সি মেইনটেইন নকৰে, খুব দিগদাৰ হৈ পৰে মনৰ পৰা কথাবোৰ উলিয়াবলৈ। 35 ইয়াৰ্ছৰ মহিলা এগৰাকীয়ে সেই যুৱকজনৰ লগত নিজৰ জীৱনৰ সপোন, হোপছ, দেন লাইফত কি কি এচিভ কৰিছে, সেই সকলোবোৰ কথা খোলাখুলিভাৱে পাতে। আৰু সেইকাৰণে তেখেতসকলৰ ৰিলেশ্যনশ্বিপত কোনো কনফিউজন নাথাকে। এগৰাকী 35 ইয়াৰ্ছৰ মহিলাৰ কি এক্সপেক্টেশ্যন আছে তেখেতে নিজে জানে, তেখেতে কি আশা কৰিছে সেয়া তেখেতে জানে। আৰু যদি প্ৰেক্টিকেলি চাবলৈ যায় তেতিয়াহ'লে 35 ইয়াৰ্ছৰ মহিলা এগৰাকীয়ে খুব বেছি এক্সপেক্ট নকৰে, কাৰণ সেই এজ গ্ৰুপৰ মহিলাসকলে জানে যে যিজন যুৱকৰ লগত তেখেতসকল ইনভল্ভ হৈ আছে, মানে যিজন যুৱকৰ লগত তেখেতসকল ৰিলেশ্যনশ্বিপত আছে, তেখেতসকলে এতিয়াও চাগে নিজক ইম্প্ৰুভ কৰিব চেষ্টা কৰি আছে কিছুমান এৰিয়াত, মানে তেখেতসকলে লাইফত এতিয়া বহুত কিবাকিবি কৰিব বাকী আছে। চ' মহিলাগৰাকীয়েও সিমান বেছি এক্সপেক্টেশ্যন নাৰাখে আৰু এইটো কথাক সেই যুৱকজনে খুব বেছি সন্মান দিয়ে। নেক্সট কাৰণটো হ'ব পাৰে ইম'শ্যনেল ষ্টেবিলিটি। এজন 25 ইয়াৰ্ছৰ যুৱকৰ এতিয়ালৈকে বহুতবাৰ হৃদয় ভাঙিছে নিশ্চয় ৰিলেশ্যনশ্বিপত। সেই যিটো ইম'শ্যনেল ষ্টেবিলিটি তেখেতে পাব লাগে সেয়া সেই অল্ডাৰ ৱুমেনৰ পৰা পায়, মানে 35 ইয়াৰ্ছৰ মহিলাগৰাকীৰ পৰা সেই ষ্টেবিলিটি পায়। এই এজ গ্ৰুপৰ পুৰুষসকলে ভাল পায় মহিলাসকলৰ যিটো কনফিডেন্স লেভেল, তেখেতসকলৰ কথা কোৱাত যিটো কনফিডেন্স দেখা দিয়ে, তেখেতসকলে জীৱনটো কেনেকৈ হেণ্ডেল কৰে, বেলেগ বেলেগ ছিটুৱেশ্যনত তেখেতে কেনেকৈ কনফিডেন্স লেভেল মেইনটেইন ৰাখে, সেই কনফিডেন্সৰ প্ৰতি এই যুৱকসকল আকৰ্ষিত হয়। যিমানে বয়স বাঢ়ি গৈ থাকে মানে এই এজৰ মহিলাসকল খুব বেছি আণ্ডাৰষ্টেণ্ডিং হয় আৰু ছাপৰ্টিভ হয়, মানে তেখেতসকলৰ পাৰ্টনাৰ, মানে সেই 25 ইয়াৰ্ছৰ যদি যুৱকজনে কিবা প্ৰব্লেম ফেচ কৰে, কিবা এনেকুৱা ছিটুৱেশ্যনত আহে, তেতিয়াহ'লে সেই মহিলাগৰাকীয়ে কথাটো বুজে, ভালকৈ বুজি লয়, দেন ছাপৰ্ট কৰে তেখেতক। নেক্সট কাৰণটো হ'ব পাৰে 35ৰ পিছত এগৰাকী মহিলাক ইমান বেছি পেম্পাৰ কৰাৰ কোনো দৰকাৰ নাথাকে। যেতিয়া আপুনি এগৰাকী খুব কম বয়সীয়া ছোৱালীৰ লগত ৰিলেশ্যনশ্বিপত থাকিব তেতিয়া আপুনি খুব বেছি পেম্পাৰ কৰিবলগীয়া হয় তাইক, গিফ্ট, ছাৰপ্ৰাইজ আৰু বহুত কিবাকিবি স্পেচিয়েল কৰিবলগীয়া হয় আৰু সেয়াও যথেষ্ট নহয়। কিন্তু যেতিয়া আপুনি এগৰাকী 35 ইয়াৰ্ছৰ লেডিৰ লগত, মানে 35 ইয়াৰ্ছৰ মহিলাৰ লগত ৰিলেশ্যনশ্বিপত থাকিব তেতিয়া তেখেতে এই পেম্পাৰ নিবিচাৰে, কাৰণ তেখেতে বুজি পায় সময় এণ্ড পইচাৰ মূল্য কিমান হয় আৰু এইমলেছলি তেখেতসকলে পইচা নাইবা সময় ৱেষ্ট নকৰে আৰু আপোনাকো কৰিব নিদিয়ে। আৰু এই গুণটো আপোনালোকৰ খুব ভাল লাগে। আই হোপ আপোনালোকৰ মনত যি প্ৰশ্ন আছিলে তাৰ উত্তৰ দিবলৈ মই সক্ষম হৈছোঁ। আৰু এইটো যে দেখিছে ইয়াক কয় ছেপ্টম পিয়াৰ্চিং, খুব বিষাই দেই, ইমান বেছি বিষ, ইমান বিষ সহ্য কৰিছোঁ, প্লিজ আপোনালোকে মোক এইটো খুলিব নক'ব হা, কেইদিনমান পিন্ধিব দিয়ক। আৰে এটাই লাইফ হয়, যি ভাল লাগে তাকে কৰক, এটাই লাইফ হয়, যি ইচ্ছা তাকে কৰক, ভাল কাম কৰক, এনেকুৱা কাম কৰক যি কামে অইন কাৰো ক্ষতি নকৰে। আপোনাৰ কৰিব মন নাই আপুনি নকৰিলে হ'ল, কিন্তু কোনোবাই যদি কৰিছে তাক জাজ নকৰিব। এনেকুৱা এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপ্পী এণ্ড ষ্টে হেলডি, লাভ ইউ অল।